এই রূপজ্যোতি কর্মী ছাগলি, হ্যাঁ এই কুত্তার বাচ্চা শুয়োরা বাচ্চা। তাজমহল ভাঙার যিনখন হাতে দিয়ে তাজমহল ভাঙিব নহয় সেইখন হাত মই ভাঙি দিম। তাজমহল যোনে বনাইছে, তাজমহলৰ যোনে বনাইছে মানে সেই শাহজাহানৰ বোলে 12টা ঘৈণীয়েক, সেই শাহজাহানে বোলে 7টা ঘৈণীয়েক, হ্যাঁ শাহজাহানে বোলে আকৌ ঘৈণীয়েকৰ নামত তাজমহল বনাই থৈ গলে। আজি 450 বছৰৰ আগৰ কথা এইবিলাক, এই ৰূপজ্যোতি কৰ্মী ছাগলী, হ্যাঁ এই কুত্তাৰ বাচ্চা শুয়োৰা বাচ্চা, সি কেনেকৈ জানে? হ্যাঁ মানে মুছলমান জাতিটোক মানে ধ্বংস কৰাৰ বাহিৰে মানে আৰু ইহঁতৰ একো ষড়যন্ত্ৰই নাই। যিসকলে মানে এনেকুৱা অপদাৰ্থৰ নিচিনা ৰাজনীতি কৰি আছে, মই সেইসকলক ক'বলৈ বিচাৰিছোঁ। আপোনালোকে কিছুমানে কয় মুছলমান জাতিক মানে আপোনালোকে কিছুমান ভাল কথা কৈ কেনেকৈ মুছলমান জাতিটোক মানে আপোনালোকে ব্যৱহাৰ কৰি আছে, আৰু কিছুমানে মানে মুছলমানৰ বিৰোধিতা কৈ কেনেকৈ মানে নিজৰ মানে আত্মসাত কৰি আছে, আৰু মুছলমানৰ মানে যিখিনি মানে হেৰি আছে মানে সমগ্ৰ পৃথিৱীৰ ভিতৰত মুছলমানৰ ধৰ্ম এটা ইছলাম ধৰ্ম। সেই ইছলাম ধৰ্মৰ ধৰক আপোনালোকৰ হেৰি চাওক মক্কা মদিনা আৰু আপোনালোকৰ কি কয় বাবৰি মছজিদ, তাজমহল, হা মানে ইহঁতৰ মানে চকু মানে এতিয়া এইটো মানে মুছলমান সমাজৰ যিটো যিটো মানে সমগ্ৰ ভাৰততে মানে ইহঁতৰ যিখিনি মানে হেৰি আছে, হা ধৰ্মৰ যিটো ধৰ্ম অনুষ্ঠান আছে সেই ধৰ্ম অনুষ্ঠান আমি কেনেকৈ মানে আমি আঘাত কৰিব পাৰোঁ, এই ধৰ্ম অনুষ্ঠানবিলাক কেনেকৈ আমি ভাঙি ছিঙি চুৰমাৰ কৰিব পাৰোঁ। এই চালা শুৱৰৰ বাচ্চা, কুত্তাৰ বাচ্চা, চালা ছাগলী কথা ক'ব নাজানে, হ্যাঁ আৰু ই মানে কৈ আছে যে তাজমহলটো ভাঙি কেনেকৈ মন্দিৰ বনাব লাগে। মই ৰূপজ্যোতি কৰ্মীক কৈছোঁ, তাজমহল ভাঙাৰ আগতে মোক মাতি লৈ যাব। তাজমহল ভাঙাৰ যিখন হাতে দিয়ে তাজমহল ভাঙিব নহয় সেইখন হাত মই ভাঙি দিম, বুজি পাইছে? মই ইমান বিতৰ্ক কৰিব নোখোজো ৰাইজ, কিন্তু মই মানে কিছুমান আমাৰ মুছলমানৰ আকৌ ভাই বন্ধু কিছুমান আছে, হা মোক বহুত বেয়া বেয়া কমেণ্ট কৰে, কৰক, কিন্তু মই ইহঁতক বেয়া নাপাওঁ। কিন্তু ইহঁতে বুজি পোৱা উচিত, ইহঁতে গোলামী কৰে। কিছুমান আমাৰ মুছলমানৰ কিছুমান ভাই বন্ধু আই মাতৃসকল আছে, এই যে হিন্দুসকলৰ গোলামী কৰে, মানে কি কয় এই ৰূপজ্যোতিৰ নিচিনা মানুহ কিছুমান মানুহৰ গোলামী কৰে। সেইসকল একো নাজানে, সেইসকল নিজৰ পকেটত 500 টকা 1000 টকা বিচাৰে আৰু একো নিবিচাৰে। দুনিয়াখনত কি হৈ আছে, দুনিয়াখন কেনেকৈ চলি আছে, দুনিয়াখনক কোনে চলাই আছে, দুনিয়াখনত কোনে ইছলাম ধৰ্মৰ মানে ধৰ্মত আঘাত সানি আছে? হা আজি ৰূপজ্যোতি কৰ্মী, হা জিন্দগীত অকাত নাছিলে, সিয়াৰ বিধায়ক হ'বলৈ অসমৰ মানুহে সিয়াক বিধায়ক বনাই দিলে। হা আজি মুছলমান জাতিক লৈ কেনেকৈ যিটো এটা মানে ষড়যন্ত্ৰ চলাই আছে, হা এই পবিত্ৰ ৰঞ্জন মাহত কৈছোঁ, আল্লাহ যাতে তাক মানে ইয়াৰ উচিত শাস্তি দিয়ে। আৰু এই মুছলমানৰ মানে ধৰ্মক লৈ কেনেকৈ যিসকল ব্যক্তিয়ে মানে অশ্লীল মন্তব্য মানে তৰ্চৰ কৰি আহিব, সেইসকলক যাতে আল্লাহ উচিত বিচাৰ দিয়ে, আৰু সেইসকলে যাতে এই দুনিয়াতে বিচাৰ পায় আৰু চাব পাৰিব মুছলমান ধৰ্ম কি বস্তু। মই ধৰ্মক লৈ কেনেকৈ ইমান ৰাজনীতি কৰিব নিবিচাৰোঁ আৰু মই ভাল নাপাওঁ। সকলোৰে ধৰ্মক সকলোৱে সন্মান কৰা উচিত। মই সমূহ অসমবাসী ৰাইজৰ লগতে মই ভাৰতবাসী ৰাইজক মই ক'ব বিচাৰিছোঁ, আপোনালোকৰ সকলোৰে ধৰ্মক সকলোৱে সন্মান কৰা উচিত। আজি মুছলমানসকলৰ বাবৰি মছজিদক কিয় ভাঙি কেনেকৈ মন্দিৰ বনাম বুলি কিয় কৈ আছে? ইমান ডাঙৰ সাহস, ইমান উৎপাত মুছলমানসকলৰ ওপৰত ক'ত পালে? হ্যাঁ এইখন কি গণতন্ত্ৰ দেশ নহয় নেকি? এইখন কি স্বাধীনতা দেশ নহয় নেকি? এইখন ভাৰতবৰ্ষ ধৰ্ম নিৰপেক্ষ দেশ নহয় নেকি? যদি এইখন ধৰ্ম নিৰপেক্ষ ভাৰতবৰ্ষ হয় তেতিয়াহ'লে এনেকুৱা অপদাৰ্থৰ বিচাৰ হ'ব লাগে। এনেকুৱা অপদাৰ্থ বিধায়ক চাই মিনিষ্টাৰে হওক, যাই প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে হওক, যোনে হওক বিচাৰ হ'ব লাগে। এইখন মানে ধৰ্ম নিৰপেক্ষ এখন দেশ হয়, এইখন দেশত সকলোৰে ধৰ্মক সকলোৱে সন্মান কৰা উচিত। মুছলমান ধৰ্মক কোনো বেয়াকে ক'ব নালাগে, হিন্দু ধৰ্মক কোনো বেয়াকে ক'ব নালাগে। গতিকে মই সমগ্ৰ দেশবাসীকে মই অনুৰোধ জনাইছোঁ, আপোনালোকে কাৰো ধৰ্মক লৈ কোনো বিভ্ৰান্তি সৃষ্টি নকৰিব। আৰু মই সমগ্ৰ দেশতে মই এটা বিচাৰৰ মই ন্যায় খুজিম। এই ন্যায়টো হ'ল এই যে আমাৰ অসমৰ পৰা বিজেপিৰ বিধায়ক ৰূপজ্যোতি কৰ্মীয়ে যিটো আমাৰ তাজমহলক লৈ কেনেকৈ যিটো মানে এটা বিভ্ৰান্তি সৃষ্টি কৰিবলৈ বিচাৰিছে, ইয়াৰ উচিত বিচাৰ লাগে আৰু ইয়াৰ উচিত তদন্ত হ'ব লাগে। আৰু ৰূপজ্যোতি কৰ্মীক সকলোৱে মানে উচিত তদন্ত কৰি ইয়াক উচিত শাস্তি দিব লাগে। আমাৰ তাজমহল ভাঙি দি কেনেকৈ তাতে মন্দিৰ বনাব,
এটো কথা বহুত ব্যক্ত হৈছে ইয়াৰ আমাক বিচাৰ লাগিব ন্যায় লাগিব আৰু মন্দিৰ বনাবলে তো আৰু বহুত জায়গা আছে পৃথিৱী কৰক আৰু জায়গা নাই নেকি বেলা জায়গাত মন্দিৰ বনাওক হ্যাঁ আপোনালোকে মই সদে লাগিছে তা মানে আপোনালোকে যদি মন্দির বনাম বলে খুঁজে আছে আপনার ধর্ম যদি সম্মান করে বেলেগ জায়গায় মন্দির বনাক আপনার তাজমহল ভাঙি কেন তাতে মন্দির বনাব ইমানে সাহস নেকি আপনার হ্যাঁ ইমান অপদস্থ নিচিনা কথা তো গতি মই ইমান কথা নকও তো গতি সমগ্র দেশের দেশবাসীকে মই বিচার খুঁজিছো মই ইসলাম ধর্ম এজনী ছোৱালী হয় মই ইসলাম ধর্ম ছোৱালী হয়ে কেনেকে মোক মোক বিচার লাগিব ন্যায় লাগিব এই রূপজ্যোতি কর্মীক উচিত শাস্তি দিব লাগিব এই রূপজ্যোতি কর্মীয়ে কত সাহস পালে যে তাজমহল ভাঙি কেনে মন্দির বনাব গতি সমগ্র দেশবাসীয়ে উচিত শিক্ষা দিব এই রূপজ্যোতি কর্মীক আর ইসলাম ধর্মর নামত কোনো আঘাত হানিব নয় আর ইসলাম ধর্মক কোনো অপমান করিব নয়।